খোৱা বোৱাৰ ক্ষেত্ৰত ক'বলগীয়া একো নাই। ৰিপুঞ্জয় বৰদলৈ আমাৰ গোস্বামী ছাৰ সম্পূৰ্ণ উদ্যোক্তাসকলে এনেকুৱা সুন্দৰভাৱে আমাক আপ্যায়িত কৰিছে, আমাৰ ক'বলৈ ভাষা নাই। গতিকে আকাশ বিজ্ঞান কেন্দ্ৰৰ আমি ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। আৰু এনেকুৱা ধৰণৰ আকৌ যদি কেতিয়াবা হয় আমি আকৌ আহিম। আমি ইয়াকে কৈ আমি মাজুলী জিলাৰ তৰফৰ পৰা আমি বিশেষভাৱে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি মই আচলতে এনেকৈ ভাষণ দিয়াত একেবাৰে নাই। তথাপিতো বঙালীৰ পৰা যিটো আছে সেইটো ডাঙৰ এটা। মোৰ নাম পানীৰাম সিংহ, জ্ঞানজ্যোতি জাতীয় বিদ্যালয়ত পানীৰাম সিংহ জ্ঞানজ্যোতি জাতীয় বিদ্যালয়ৰ নতুনকৈ স্কুল খুলিছোঁ। গতিকে তাৰ জৰিয়তে এনেকুৱা ভাৱ মই কেতিয়াও উপস্থিত হোৱা নাছিলোঁ। গতিকে আপোনালোকৰ সহায় সহযোগত মই বহুত শিকিছোঁ। হয়তো কেতিয়াবা আৰু আহিব পাম যদি জড়িত থাকোঁ। গতিকে ইয়াকে কৈ মই মোৰ ভিতৰত সামৰণি কৰিছোঁ। মনোগ্ৰাহী আৰু মনোমোহা কৰ্মশালা সদায় কি কওঁ চাৰিওফালৰ পৰা ছাকচেছফুলেই হয়। মই মোৰ যোৱা 35 বছৰৰ শিক্ষকতা জীৱনত যেনেধৰণৰ কৰ্মশালাবোৰত অংশগ্ৰহণ কৰিছোঁ, এইও এটা খুবেই ছাকচেছফুল হৈছে। শিকিবলৈ আহিছোঁ, শিকিছোঁ, বহু কথা জানিছোঁ। আৰু বাকী যিখিনি সময় মই মোৰ কামখিনি কিবা কিবি অলপ কৰাৰ পৰিকল্পনা আছে। এই কৰ্মশালাই মোক যথেষ্ট শিকাইছে। আটাইকে ধন্যবাদ অৰ্গেনাইজাৰ আৰু ইয়াত উপস্থিত থকা আটাইকে, কাৰণ আমাৰ সকলোৰে সহযোগিতাত আমাৰ শিকাটো হৈছে। থেংক ইউ। বেলৰ পৰা আহিছোঁ। কৰ্মশালাখন ভাগ ল'বলৈ পাই বহুতেই সুখী হৈছোঁ, কাৰণ বহুত দিনৰ মূৰত ইমান সুন্দৰ এটা অনুষ্ঠান অনুভৱ কৰিবলৈ পাইছোঁ। আকাশ বিজ্ঞান আৰু পৰিৱেশ শিক্ষা কেন্দ্ৰক আমি আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ। আৰু আমাৰ সকলো নমস্য ছাৰসকলক, যিসকলৰ লিখা পঢ়ি থাকোঁ শুনি থাকোঁ কিন্তু লগ পোৱা নাছিলোঁ, শুনিবলৈ পাই ধন্য মানিছোঁ। আৰু গোস্বামী ছাৰ, ৰিপুঞ্জয় বৰদলৈ ছাৰ, তেওঁলোকৰ আতিথ্য আৰু যে ৰিচেপশ্যনৰ যিখিনি বহুতো সুন্দৰ হৈছে। সেইকাৰণে মই আৰু বিশেষ নকওঁ, সকলোকে লগ পায়ো ভাল লাগিল। সকলোকে ধন্যবাদ জনাই মই সহযোগত কীৰ্তনাথ শৰ্মা ডাঙৰীয়াৰ যি তেখেতৰ স্মৃতিত আমাৰ দুদিনীয়াকৈ যি কৰ্মশালা হ'ল, এই কৰ্মশালাত উপস্থিত অসমৰ বিভিন্ন ঠাইৰ পৰা আপোনালোকে আহি আমাৰ এই আকাশৰ এই অনুষ্ঠানটিক সাফল্যমণ্ডিত কৰাত প্ৰথম আপোনালোকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি বিশ্বনাথৰ হিচাপে ছাৰক সদায় পাই থাকোঁ, সকলোকে মই নমস্কাৰ জনাইছোঁ। এই দুদিন ধৰি আমাৰ ৰিপুঞ্জয় বৰদলৈ খুব এক্টিভ হৈ থাকে আৰু তেওঁৰ সেই এক্টিভনেছত আপোনালোক যেনেকৈ তাৰপৰা দৌৰি আহিছে। অকণমানতে এটা কথা ক'লে যে বহুত শিক্ষকে আমাৰ বিশ্বনাথৰ পৰা সময় পোৱা নাই। আচলতে কিবা অসুবিধা হয়তো থাকিব পাৰে, কিন্তু আমি ৰিপুঞ্জয় বা আকাশ কেন্দ্ৰৰ যিকোনো অনুষ্ঠানত আমন্ত্ৰণ জনালে আমি আহোঁ এই কাৰণে যে বিজ্ঞান বিষয়টোক অসমত আকাশে যিমান গুৰুত্ব দি আছে, তাক যদি আমি বিশ্বনাথৰ মানুহে যদি উৎসাহিত হৈ আগবাঢ়ি নাহোঁ, তেতিয়াহ'লে আপোনালোক কেনেকৈ উৎসাহিত হ'ব? আৰু আপোনালোক ইমান গৈ আছে, আমি বিশ্বনাথৰ বহুত আছোঁ দেই, দুই এজন হয়তো তেওঁক এক্সপেক্ট কৰা অহা নাই। কিন্তু আপোনালোক আকৌ আহিব, আপোনালোকৰ লগত এই ধৰণৰ আলোচনাত বহি আমি যাতে এই আজিৰ যিটো কৰ্মশালা শেষ হ'ল, লেখাৰ ক্ষেত্ৰত সকলোৱে অনুপ্ৰাণিত হৈ কিবা এটা কাম, বহুত কথা আমি শুনি আছোঁ বাৰু, আমি নতুনকৈ লিখিবলৈ হয়তো ল'ম বা কেতিয়াবা। আৰু উপস্থিত সকলো অংশগ্ৰহণকাৰীলৈ মোৰ আন্তৰিক শ্ৰদ্ধা। এই অনুষ্ঠানটিত ৰাজ্যিক ভিত্তিত বিজ্ঞান লেখাৰ কৰ্মশালাত অংশগ্ৰহণ কৰিবলৈ পাই মই যথেষ্ট ধন্য হৈছোঁ। মই নিজে বিজ্ঞানৰ ছাত্ৰী, কিন্তু এই অনুষ্ঠানটিত অংশগ্ৰহণ কৰি বুজি পালোঁ যে আমি বিজ্ঞান অকল তেনেকৈ ৰিচাৰ্চ পেপাৰ বা কিতাপত পঢ়াটো কেনেকৈ সৰলভাৱে মানুহৰ মাজলৈ লৈ যাব পাৰি এই বিষয়ে শিকিলোঁ। লগতে বিজ্ঞান লেখাৰ বিভিন্ন কৌশলসমূহ যোৱাকালি যিখিনি হ'ল আলোচনা, তাৰ পৰা যথেষ্ট উপকৃত হৈছোঁ। ইমান উৎসাহ পালোঁ। দীনেশ চন্দ্ৰ গোস্বামী ছাৰৰ কথাখিনিয়ে যথেষ্ট উৎসাহিত কৰিলে। বিশেষকৈ লেখনি এটা লিখোঁতে আমি ভাবোঁ কেনেকৈ লিখিব পাৰি, আৰম্ভণিনো কেনেকৈ কৰিম।
তেওঁ যিদৰে ক'লে যে বিভিন্ন গানৰ পৰা বা চিনেমাৰ পৰা কথা অলপ দি কেনেকৈ আকৰ্ষণীয় আৰম্ভণি এটা দিব লাগে, লগতে কেনেকৈ এটা শিৰোনামাটো কেনেকৈ গুৰুত্বপূৰ্ণ, আৰ্টিকেল এটা লিখোঁতে শিৰোনামাতে কেনেকৈ মানুহক পাঠকক আকৰ্ষিত কৰিব পাৰে এই সম্পৰ্কে জানিলোঁ। লগতে ৰিপুঞ্জয় ছাৰে ক'লে কিদৰে নাটকো বিজ্ঞানৰ এই কথাবিলাক মানুহৰ মাজলৈ লৈ যোৱাৰ এটা মাধ্যম হ'ব পাৰে, এই সকলোখিনি কথা। লগতে আজি ৰাণা প্ৰসাদ ছাৰৰ অন্ধবিশ্বাসৰ কথাখিনি কিদৰে আমি আঁতৰাব পাৰোঁ মানুহৰ মনৰ পৰা, এই কথাখিনিয়ে যথেষ্ট উৎসাহ দিলে। আমি বহুত কথা আমাৰ মাজত চলি থাকে অথচ আমি জানি পেলাইও ক'ব নোৱাৰোঁ মানুহক, দেখি থাকোঁ চকুৰ আগতে অন্ধবিশ্বাস চলি থাকে। হয়তো দুটামান কথাত মাত মাতিবলৈ হয়তো সেইকণ সাহস পালোঁ ছাৰৰ পৰা। লগতে গোস্বামী ছাৰৰ পৰাতো কথা শুনিয়ে থাকোঁ, মানে ছাৰৰ ষ্টুডেণ্ট হয় যিহেতু, কিন্তু আজি কল্পবিজ্ঞানৰ কথাখিনি বেলেগ ধৰণৰ, তেওঁৰ কথাখিনি শুনি যথেষ্ট ভাল লাগিলে। হয়তো কল্পবিজ্ঞানৰ কিতাপসমূহ পঢ়িলে আমি সেই বিষয়ে লিখিবলৈ বা চিন্তা কৰিবলৈ যথেষ্টখিনি উৎসাহ পাম। আৰু লগতে ক্ষীৰধৰ বৰুৱা ছাৰৰ কথা কৈ শেষ কৰিবই নোৱাৰি। তেখেতৰ লেখাটো প্ৰান্তিকত পঢ়ি থকা হয় বিজ্ঞানৰ বিষয়ে, আৰু তেওঁ যিখিনি ক'লে কেনেকৈ আমি তথ্য গোটাব পাৰোঁ, লগতে তথ্যসমূহে গোটোৱাৰ লগতে কেনেকৈ এখন আঁচনি প্ৰস্তুত কৰিব পাৰোঁ লেখা এটা লিখিবলৈ, সেই আঁচনিসমূহ আৰু উৎসবিলাক যে আমি দিব লাগে খুবেই প্ৰয়োজনীয়, এই কথাখিনি গুৰুত্বপূৰ্ণ। মই যথেষ্ট উপকৃত এই কৰ্মশালাটিৰ পৰা। ধন্যবাদ। কালি দীনেশ চন্দ্ৰ গোস্বামী ছাৰক লগ পালোঁ। তেওঁৰ সৰুতে এখন নাটক শুনিছিলোঁ, অতি বিশিষ্ট সমাজ, সেইখনে যথেষ্ট আকৰ্ষিত কৰিছিলে। তাৰপিছত আমাৰ ৰমেশ চন্দ্ৰ গোস্বামী ছাৰৰ টেক্সট বুক পঢ়িছিলোঁ আমি বিজ্ঞানৰ 5ত। তেওঁ 5ৰ যেতিয়া বিজ্ঞানৰ কিতাপ লিখিছিলে। আৰু ক্ষীৰধৰ বৰুৱা ছাৰৰ নামটো আগতে পাওঁ, মই খালি ভুলকৈ কওঁ গাখীৰধৰ বৰুৱা বুলি কওঁ, গতিকে মোটামুটি একেধৰণৰ। তাৰপিছত কালি ছাৰে যেতিয়া লিমাৰিকৰ কথা কৈছিলে, তেতিয়া আমাৰ সহযোগী যুগল চুতীয়া ছাৰে এটা লিমাৰিক লিখিছিলে, আজি এটা মই লিমাৰিক লিখিছিলোঁ, তাকে আপোনালোকৰ আগত পঢ়িবলৈ ওলাইছোঁ। দুটা এইচ এটা অ' লগ লাগি পানীকে পেলালে সাজি, পানী পিছে কমিছে জানি ভয় লাগিছে, আহা ৰাখোঁ পানী ভৱিষ্যতলৈ সাঁচি। সকলোৰে চিনাকি পাইথাগোৰাছ মহোদয়, অতিভুজ স্কোৱেৰ সমান ভূমি স্কোৱাৰ যোগ উন্নতি স্কোৱেৰ হয়, সমকোণীৰ ক্ষেত্ৰত সঁচা, মনত ৰাখা এই কথা, অতিভুজ উন্নতি ভূমিৰ হিচাপ উজু হয়। আৰু এটা মই লিখিছোঁ, সকলো ক্ৰিয়াৰ থাকে এটা সমান আৰু বিপৰীত প্ৰতিক্ৰিয়া, নাপাওঁ বুজি ঘৰত থাকোঁ মোবাইল পিটিকি, আজি পৰীক্ষা এতিয়া আছোঁ মই কলম কামুৰি। আজিৰ অনুষ্ঠানত উপস্থিত বৰুৱা ছাৰ, গোস্বামী ছাৰ, হাজৰিকা ছাৰ আৰু আয়োজক সমিতিৰ তৰফৰ পৰা বৰদলৈ ছাৰ আৰু গোস্বামী ছাৰ, লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি উপস্থিত হোৱা অতিথিবৃন্দ। এই আকাশ বিজ্ঞান আৰু পৰিৱেশ শিক্ষা কেন্দ্ৰৰ উদ্যোগত যিটো বিজ্ঞান সংযোগ কাৰ্যসূচীৰ অধীনত ৰাজ্যিক ভিত্তিক বিজ্ঞান লেখাৰ কৰ্মশালা পাতিছে, এই বিষয়ে প্ৰথমে গম পালোঁ আমাৰ বিভাগৰ, মই তেজপুৰ বিশ্ববিদ্যালয়ৰ গণসংযোগ আৰু সাংবাদিকতা বিভাগৰ ছাত্ৰ, মোৰ নাম শুভম গোস্বামী। আমাৰ বিভাগৰে ছাৰ অভিজিত বৰা ছাৰে জনালে, বৰা ছাৰে এনেকৈ হোৱাটছএপ গ্ৰুপতে দিলে। তাৰপিছত অনুষ্ঠানটোৰ বিষয়ে জানি খুবেই সুখী হ'লোঁ। তাৰপিছত আপোনালোকৰ কাৰ্যসূচীখন পালোঁ, কাৰ্যসূচীত আপোনালোকৰ নামবোৰ দেখি মানে বৰ ভাল লাগিল। আমি কিতাপত পঢ়ি থাকোঁ প্ৰান্তিকত, গোস্বামী ছাৰ, বৰুৱা ছাৰ। তাৰপিছত কালি মানে আহিবলৈ বতৰৰ খুব বিধি পথালি আছিল, ভবাই নাছিলোঁ যে যাব পাৰিম নে নোৱাৰিম, তথাপি আৰু আমাৰ শেষৰ ষান্মাসিক যথেষ্ট মানে একাডেমিক প্ৰেছাৰ আছে, তথাপিও বোলো নাই যামেই, যিহেতু ভাল পাওঁ আৰু লিখাৰ প্ৰতি আগ্ৰহী। আৰু বিশ্বনাথত হোৱাতে আৰু ভাল লাগিল। বিশ্বনাথত মই শেষৰবাৰ আহিছিলোঁ 2012 চনত, এটা কুইজৰ কাৰণে আহিছিলোঁ বিশ্বনাথ কলেজত, ৰাজ্যিক ভিত্তিত কুইজত প্ৰথম হৈ গৈছিলোঁ। তাৰপিছত 10 বছৰৰ পাছত আকৌ 2022ত আহি আছোঁ, গতিকে সেইটো এটা ভাল লাগিলে। কৃষি মহাবিদ্যালয়খন চোৱাৰো এটা হেঁপাহ আছিল। কালি আহি আপোনালোকৰ আয়োজন দেখি মোৰ খুবেই ভাল লাগিছে। মানে এনেকুৱা এটা অনুষ্ঠান 40জন প্ৰতিযোগীক ৰাখি আৰু থকা খোৱাৰ সুব্যৱস্থাৰে সৈতে, এইটো এটা খুব ডাঙৰ কথা। কিন্তু মোৰ ভাবি মানে এই কথাটো মেনেজমেণ্টটো, কাৰণ ডাঙৰ ডাঙৰ চৰকাৰী অনুষ্ঠানে কিন্তু পাতিবলৈ ভয় কৰে। গৈছোঁ বিভিন্ন জেগাত, চৰকাৰী অনুষ্ঠানেই পাতিব ভয় কৰে, আৰু তেওঁলোকৰ মানে টকা পইচা বিভিন্ন আঁসোৱা কিছুমান থাকি যায়, নোৱাৰে, ভয় কৰে। কিন্তু তথাপি আজি আকাশ বিজ্ঞান আৰু পৰিৱেশ শিক্ষা কেন্দ্ৰৰ উদ্যোগত যিটো এটা মানে এনেকুৱা ইমান সুব্যৱস্থাৰে কোনো ধৰণৰ আমাৰ অসুবিধা হোৱা নাই। আজি ইমান ভাল ভাল বিশিষ্ট ব্যক্তিসকল আহিছে, আমি ছাত্ৰ ছাত্ৰী হিচাপেও আহিছোঁ। ইমান ধুনীয়াকৈ থকা খোৱা অহা যোৱা গোটেইখিনি সুব্যৱস্থা কৰি প্ৰত্যেকটো বস্তু ইমান সুশৃংখলিতভাৱে মানে কৰিছে, খুবেই ভাল লাগিছে। আৰু আহি কালি অনুষ্ঠানটোৰ প্ৰথমৰ পৰা মানে মই সাংবাদিকতা আৰু গণমাধ্যমৰ ছাত্ৰ হিচাপে
বিজ্ঞানৰ লেখা বিষয়ক যিখিনি বস্তু শিকিছোঁ, অনুবাদ, কলা কৌশল, কেনেধৰণে এটা লেখা লিখিব লাগে, কি মাধ্যম প্ৰয়োগ কৰিব লাগে। কৌশিক, মই এইখন মহাবিদ্যালয়ৰে ৩য় বৰ্ষৰ ছাত্ৰী। প্ৰথমে মই আকাশ বিজ্ঞান আৰু পৰিৱেশ শিক্ষা কেন্দ্ৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ মহাবিদ্যালয়ত এনে এটি অনুষ্ঠান অনুষ্ঠিত কৰাৰ বাবে। আচলতে যিসকল লোকৰ লেখা পঢ়ি থাকোঁ সৰুৰে পৰাই, তেওঁলোকৰ সান্নিধ্যত আহিবলৈ পাই যথেষ্ট ভাল লাগিছে। লিখা মেলাৰ প্ৰতি আগ্ৰহ আছে, সেইটো কাৰণে আচলতে ভাল লাগিছে। আগতে এনেকৈ বিজ্ঞান লেখাৰ কৰ্মশালাত যোৱা নাই, কিন্তু বিজ্ঞানৰ কৰ্মশালাত গৈছিলোঁ, গতিকে বহুত কথাই শিকিব পাৰিছোঁ। প্ৰথম যেতিয়া সোমাইছিলোঁ ভাবিছিলোঁ চব ষ্টুডেণ্টেই হ'ব, কিন্তু আহি পেলাই অলপ বেলেগ পৰিৱেশ এটা দেখিছোঁ। কৈছে যে ইয়াতে নিৰ্বাচিত লোকসকলেহে অংশগ্ৰহণ কৰিব পাৰিছে, গতিকে সেই ক্ষেত্ৰত মই আমাৰ মহাবিদ্যালয়ৰ ডক্টৰ গোস্বামী ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ এইকেইজন ষ্টুডেণ্টক এইখিনি সুবিধা দিয়াৰ বাবে। আৰু যিখিনি শিকিছোঁ, বহুতখিনি শিকিছোঁ, বহুত নতুন কথা শিকিছোঁ, বহুত কৰিবলগীয়া আছে এতিয়াও গম পাইছোঁ। গতিকে আশা কৰোঁ যিখিনি অভিজ্ঞতা ল'লোঁ এইখিনিয়ে ভৱিষ্যতে আমাক যথেষ্ট অনুপ্ৰেৰণা দিব আৰু আমি আমাৰ জীৱনত এইখিনিক লৈ পেলাই আগবাঢ়ি যাব পাৰিম।